বন্ধুসকল, গৰম গৰম মিঠা আলু খাব পোৱাৰ ফূৰ্তিৰে অলপ নাচিছোঁ। বন্ধুসকল, আপোনালোক সকলোকে লাইফ ষ্টক বিজনেছ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ পুনৰ এবাৰ আদৰণি জনাইছোঁ। গাহৰি খেতিয়কৰ বাবে খুবেই বেয়া দিন চলি আছে। অৰ্থাৎ এই বছৰৰ জানুৱাৰী মাহৰ পৰা আফ্ৰিকান চোৱাইন ফিভাৰৰ যিটো ভাইৰাছ, এই ভাইৰাছৰ দ্বাৰা গাহৰি খেতিয়কৰ ফাৰ্মত থকা গাহৰিবোৰ সংক্ৰমিত হৈ বিভিন্ন ধৰণৰ বেমাৰ হৈছে, জ্বৰ হৈছে, খাদ্য খাবলৈ এৰিছে। ট্ৰিটমেণ্ট কৰাৰ ফলতো গাহৰিক ভাল কৰিব পৰা নাই, যাৰ ফলত বহুতো গাহৰি মৃত্যুমুখত পৰিছে। ইয়াৰ উপৰিও আজিকালি আমাৰ অসমৰ চাৰিওফালে গাঁৱে গাঁৱে এক প্ৰকাৰৰ অচিনাক্ত বেমাৰৰ দ্বাৰা আক্ৰান্তিত হৈ গাহৰিবোৰ মৃত্যু হৈছে, যাৰ ফলত গাহৰি খেতিয়কসকলে খুবেই লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে। এই মহামাৰীৰ সময়ত এখন গাহৰি ফাৰ্ম জীয়াই ৰখাটো খুবেই কঠিন হৈ পৰিছে। তথাপিও মই এজন গাহৰি খেতিয়ক হিচাপে নিজৰ ফাৰ্মত থকা গাহৰিবিলাকক যিমান পাৰোঁ ভালদৰে যত্ন ৰাখিবলৈ চেষ্টা কৰি আহিছোঁ। বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বেমাৰ আজাৰ দেখা দিব পাৰে, কিন্তু এই বেমাৰ আজাৰক অতিক্ৰম কৰি যদি আমি নিজৰ সপোনৰ ফালে অগ্ৰসৰ নহয় বা কৰিবলৈ চেষ্টা নকৰে, তেতিয়া বন্ধুসকল কেতিয়াও আমি সফলতা পাব নোৱাৰিম। সেইকাৰণে লোকচানৰ মাজেৰে ধৈৰ্য সহকাৰে মই সদায় কাম কৰি যাবলৈ চেষ্টা কৰিছোঁ। আজি ৰবিবাৰ, ফাৰ্মখন পোৱাতে মই খুব ধুনীয়াকৈ পৰিষ্কাৰ কৰিলোঁ, গাহৰি খাদ্য দিলোঁ। এতিয়া কইনে 20 কেজি চাউলৰ ভাত বনাইছে, ইয়াত 10 কেজি চাউলৰ ভাত আছে, অৰ্থাৎ বনাই আছে। এতিয়া মই কাম শেষ হোৱাৰ কাৰণে অলপ সহায় কৰিছোঁ। ইয়াত চাব বাকেটত মই গাহৰিৰ কাৰণে অলপ সেউজীয়া বন অৰ্থাৎ ডুবুৰী বন কাটিলোঁ। যেনক বন্ধুসকল, গাহৰি খেতিয়ক হিচাপে নিজৰ ফাৰ্মত থকা গাহৰিবিলাকক যত্ন ৰখাটো খুবেই কষ্ট হৈ পৰিছে, কাৰণ গাহৰিবিলাকক আমি উপযুক্ত দামত বিক্ৰী কৰিব পৰা নাই। গাহৰি পোৱালিবিলাককো আমি বজাৰত একেবাৰে কম দামত বিক্ৰী কৰিবলগীয়া হৈছে, অৰ্থাৎ লাভ একেবাৰে নাই, অকল লোকচান হৈছে। তথাপিও বন্ধুসকল, আপোনালোকে চিন্তা কৰিব নালাগে, সময় পৰিৱৰ্তন হ'ব। আগতে ভাল দিন আছিলে, এতিয়া অলপ বেয়া দিন চলি আছে। নিশ্চয় ভগৱানে ভালে ৰাখিলে আমাৰ কাৰণে 2 এদিনৰ পাছত অৰ্থাৎ কেইমাহমান পাছতে ভাল দিন নিশ্চয় আহিব। আপোনালোকে সাহস এৰিব নালাগে, কাম কৰি যাওক। আমি ধৈৰ্য সহকাৰে ধনাত্মক চিন্তা লৈ কাম কৰি গ'লে নিশ্চয় আজি নহয় কালি ভাল ফলটো পাবলৈ সক্ষম হ'ব। যেনক বন্ধুসকল, মই সদায়ে মোৰ চেনেলৰ ভিডিঅ'ৰ জৰিয়তে মই কি চিন্তা লৈ কাম কৰি আছোঁ, ইয়াকে মই আপোনালোকৰ ওচৰলৈ বিলাবলৈ চেষ্টা কৰি আহিছোঁ, যাতে আপোনালোকেও অনুপ্ৰেৰিত হৈ কাম কৰিবলৈ, নিজকে পৰিৱৰ্তন কৰিবলৈ চেষ্টা কৰিব পাৰে। যেনে বন্ধুসকল, এতিয়া মই মিঠা আলু সান্ধিম। মিঠা আলু পায় নে নাপায় আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে খুব ধুনীয়াকৈ চাই যাব ভিডিঅ'ৰ মাজেৰে মই কেনেকৈ গাহৰিক যত্ন ৰাখিব লাগে আৰু আমি কেনেদৰে কাম কৰিলে গাহৰিক বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা বচাই ৰাখিব পাৰে, ইয়াক মই খুব ধুনীয়াকৈ দেখুৱাই যাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবলৈ চেষ্টা কৰিব। আৰু যদি আপোনালোকে আমাৰ চেনেলত নতুনকৈ আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে ভিডিঅ'টো যিমান পাৰে নিজৰ বন্ধু বান্ধৱী ওচৰলৈ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব। তেনেহ'লে বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাই থাকক লাইফ ষ্টক বিজনেছ।
মই গাহৰিক দিবৰ কাৰণে মিঠা আলুৰ গছ ৰুই দিছিলোঁ, কিন্তু গাহৰিক পাত দিয়াৰ লগতে এতিয়া ঘৰটো দুই এসাঁজ খাব পাৰিছে। খুবেই টেষ্টি হয়, অৰ্থাৎ পুৱাতে লাল চাহ লগত খাবলৈ খুবেই ধুনীয়া। আপোনালোকে আমাৰ ঘৰ আহিলে মই কেতিয়াবা দুই এটা মিঠা আলু গছ দি পঠাবলৈ চেষ্টা কৰিম। গাহৰিক পাতটো দিব পাৰিব আৰু ইয়াৰ আলু মানুহে খুব ধুনীয়াকৈ ব্ৰেকফাষ্ট ৰূপে খাব পাৰিব। ইয়াত যথেষ্ট পৰিমাণৰ কাৰ্বহাইড্ৰেট থাকে। বন্ধুসকল, এতিয়া আমি গৰম গৰম মিঠা আলু খাম। নন্দিতাৰ মা আৰু মই খুবেই ধুনীয়া গৰম গৰম মিঠা আলু খাই আছোঁ। খুবেই টেষ্টি, একেবাৰে তাজা। জাষ্ট খান্দিলোঁ, কইনাই কুকাৰত দি বইল কৰিলে আৰু এতিয়া মই খাইছোঁ। কিমান ধুনীয়া চাব বন্ধুসকল। এতিয়া মই আপোনালোকক মোৰ গাহৰি ফাৰ্মখন আপোনালোকক দেখুৱাব বিচাৰিছোঁ, মই কেনেকৈ পৰিষ্কাৰ ৰাখিবলৈ চেষ্টা কৰিছোঁ। চাওক বন্ধুসকল, এইখনে হৈছে মোৰ গাহৰি ফাৰ্ম। মই খুবেই পৰিষ্কাৰ ৰাখিবলৈ চেষ্টা কৰি আহিছোঁ। এইটো হৈছে পানী যোৱা ড্ৰেইন আৰু আপোনালোকে ভিতৰত গাহৰি পোৱালি প্ৰেগনেণ্ট গাহৰি দেখা পাইছে। পোৱাৰে পৰা ফাৰ্মৰ ওপৰত ৰদ পৰে, সেইকাৰণে ফাৰ্ম দিনৰ বেছিভাগ সময় শুকান হৈ থাকে। আমি নিজৰ ফাৰ্মখন যিমান পাৰে শুকান কৰি ৰাখিবলৈ চেষ্টা কৰিব লাগে। শুকান হৈ থাকিলে বীজাণুৰ সংক্ৰমণ যথেষ্ট হ্ৰাস পায়। এয়া চাওক বন্ধুসকল, এইখনেই হৈছে মোৰ গাহৰি ফাৰ্ম। গাহৰি বজাৰ একেবাৰে বেয়া হৈছে, তথাপিও মই আগতে ক'লোঁ ভাল খবৰ পোৱাৰ আশাৰে আৰু মই যিটো সপোন লৈ গাহৰি ফাৰ্ম ষ্টাৰ্ট কৰিছোঁ, এই সপোনটো আজি নহয় কালি বাস্তৱ ৰূপত পৰিৱৰ্তন কৰাৰ আশাৰে মই কাম কৰি আছোঁ। কাৰণ দিন সলনি হ'ব, আমাৰ কাৰণে ভাল দিন আহিব, সেইকাৰণে আমি যিমান পাৰে নিজৰ ফাৰ্মত থকা গাহৰিবিলাকক পৰিষ্কাৰ ৰাখিবলৈ আৰু ভালদৰে যত্ন ৰাখিবলৈ চেষ্টা কৰিব লাগিব। এয়া চাওক বন্ধুসকল, মোৰ ফাৰ্মখন হৈছে পথাৰত, একেবাৰে পথাৰত চাব, কোনো মানুহ নাই। আৰু এইখন হৈছে মোৰ ঘৰ, অৰ্থাৎ মোৰ পাম। মই এইখিনিকে আজি আপোনালোকক দেখুৱালোঁ।